টেক লাৰ্ণিঙৰ অন্যত ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সাম দিছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে বন্ধু বান্ধৱীসকল এইচ এছ ৰিজাল্ট কেতিয়াকৈ দিব অৰ্থাৎ কাইলৈ বিশ তাৰিখে ৰিজাল্ট দিব নেকি এই সন্দৰ্ভত এই ভিডিঅ'টিত আলোচনা কৰিম ভিডিঅ' দি একেবাৰে শেষলৈকে চাবলৈ নাপাহৰিব আৰু যদি সেই চেনেলত প্ৰথমবাৰৰ কাৰণে আহি যায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বিলটো প্ৰেছ কৰিবলৈ নাপাহৰিবই ইয়াত দেখিবলৈ পাইছে প্ৰতিদিন টাইমৰ যিটো নিউজ চেনেল হয় তাত টুইটাৰত লিখিছে আছাম ৰণোজ পেগু এছিয়'ৰ্ছ হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট উইল বি অন টাইম অৰ্থাৎ এইচ এছ ফাইনেল এক্সামৰ যি ৰিজাল্ট হয় ৰিজাল্ট সময়মতে দিয়া হ'ব বুলি তেখেতে ইয়াতে উল্লেখ কৰিছে অৰ্থাৎ ৰণোজ পেগু ডাঙৰীয়াই তাৰপিছতে ৰনোজ পেগু ডাঙৰীয়াই এটা টুইট দেখুৱাব লৈছোঁ টুইটাৰ হেণ্ডেলত তেখেতে লিখিছে যে ষ্টুডেণ্ট ৱেলফেয়াৰ ইজামৰ প্ৰায়ৰিটি ৰিজাল্ট উইল বি অন টাইম অৰ্থাৎ ইয়াতে কোৱা হৈছে ৰণোজ পেগু ডাঙৰীয়াই কৈছে যে ষ্টুডেণ্টৰ কল্যাণেই আমাৰ প্ৰাথমিকতা বুলি কৈছে আৰু ৰিজাল্ট উইল বি অন টাইম অৰ্থাৎ ৰিজাল্ট সময়মতে দিয়া হ'ব কিন্তু এতিয়ালৈকে সঠিক ডেট কোনো ঘোষণা কৰা নাই দেখিবলৈ পাইছে ইয়াতে কৈছে তেখেতে মাত্ৰ ষ্টুডেণ্টৰ কল্যাণেই আমাৰ প্ৰাথমিকতা বুলি উল্লেখ কৰি এনেকৈ ধৰণে টুইটাৰত থৈ দিছে কিন্তু এতিয়ালৈকে সঠিক ডেট কোনো কোৱা নাই কোনো ঘোষণাই কৰা নাই এতিয়ালৈকে সঠিক ডেট যে বিছ তাৰিখে ৰিজাল্ট দিব বিছ তাৰিখৰ পিছত দিব কোনো ধৰণৰ সম্ভাৱনা নাই এতিয়ালৈকে কেৱল অনিশ্চয়তা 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 তো বন্ধু বান্ধৱী ক'ল এতিয়ালৈকে সঠিক ডেট ঘোষণা কৰা নাই যে কেতিয়াকৈ ৰিজাল্ট দিব তো যেতিয়াই আপোনালোকে আপোনালোকৰ যেতিয়াই ৰিজাল্টৰ ডেট ঘোষণা কৰিব মই ভিডিঅ'ৰ জৰিয়তে জনাই থাকিবলৈ চেষ্টা কৰিম ভিডিঅ'টো প্ৰথমৰ পৰা একেবাৰে শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ যদি চেনেলত প্ৰথমবাৰ কাৰণে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ নটিফেশ্যন বিলটো প্ৰেছ কৰিবলৈ নাপাহৰিব সম্ভাৱনা আছে